আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আমাৰ প্ৰাতীকৃত সদৌ অসম মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক টিউটৰ শিক্ষক সন্থাৰ বিষয়ে আজি আপোনালোকৰ লগত দুই এষাৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজিৰ দিনটোত আমাৰ মাননীয় শিক্ষামন্ত্ৰীৰ লগত আমাৰ সদৌ অসম প্ৰাটিকৃত মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক টিউটৰ শিক্ষক সন্থাৰ এটা গুৰুত্বপূৰ্ণ আলোচনা আছে আৰু সেই আলোচনাত আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি সমাধান কৰাৰ প্ৰচেষ্টা নিশ্চয় আমাৰ ৰাস্তা ওলাম ওলাব বুলি আশা কৰিছোঁ বিশেষকৈ আমাৰ টিউটৰ যিসকল ছাৰ বাইদেউ নেতৃত্ব লৈছে আমাৰ সেই আলোচনালৈ আৰু তেখেতসকলৰ নিশ্চয়কৈ আমাৰ মাননীয় শিক্ষামন্ত্ৰীৰ লগত আলোচনাত বহি আমাৰ সমস্যাখিনি সমাধান কৰা নিশ্চয় প্ৰচেছ কৰিব বা সমাধানৰ পদ বিচাৰি উলিয়াব বুলি আমি আশাৰে বাট চাই আছোঁ আৰু সেয়া নিশ্চয়কৈ সকলো টিউটৰ ছাৰ বাইদেউসকলে আশা আজিৰ দিনটোত যাতে নেকি আমাৰ টিউটৰ শিক্ষকসকলৰ গুৰুত্বপূৰ্ণ সমস্যাবিলাক আমাৰ শিক্ষামন্ত্ৰীৰ লগত আলোচনা হৈ বা আমাৰ যিবিলাক শিক্ষা বিভাগৰ আমাৰ এলিমেণ্টেৰী ডিপাৰ্টমেণ্টৰ যিসকল উচ্চ বিষয়া আছে তেখেতসকলৰ লগত আলোচনাত মিলিত হৈ ত্ৰিপাক্ষিক যিখিনি আলোচনা হ'ব শিক্ষামন্ত্ৰী আৰু আমাৰ চৰকাৰৰ যিখিনি আমোলা বিষয়া আছে আৰু যিখিনি আমাৰ সদৌ সম্পাদিকৃত মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক টিউটৰ শিক্ষক খণ্ডৰ বিষয়ববী আছে সেই ত্ৰিপাক্ষিক আলোচনাত যাতে নেকি আমাৰ সমস্যাখিনি সঠিক এটা দিশ সঠিক এটা সুযোগ ওলাই আমাৰ সমস্যাখিনি যাতে নেকি সমাধান কৰাৰ প্ৰচেষ্টা কৰে সেয়ে আশা ৰাখিম আৰু আমাৰ যিটো কেন্দ্ৰীয় সমিতিৰ যিসকল নেতৃত্ববিন্দই আমাৰ সেই সমস্যাত বাগ ল'ব সেই আলোচনাত বাগ ল'ব তেখেতসকলে যাতে নেকি আমাৰ সমস্যাখিনি ভালদৰে উপস্থাপন কৰি এই আমাক টিউটাৰৰ পৰা টিচাৰ আপগ্ৰেড কৰাত অসম চৰকাৰে বাধ্য হয় কাৰণ আপোনালোকে নিশ্চয় জ্ঞাত আমাৰ সেইসকল টিউটাৰ চাহ বাইদেউসকল আজি পঁচিছ বিছ বছৰ আগৰ পৰা তেখেতসকলে বিনা বেতনে শিক্ষকতা কৰাৰ পাছত আজি অৱসৰ গ্ৰহণ কৰাৰ সময়ত তেখেতসকলক উটৰ হিচাপে নিযুক্তি প্ৰদান কৰাটো কিমান এটা অন্যায় অসম চৰকাৰে সেই আমাৰ প্ৰতিগৰাকী টিউতাচাৰ বাইদেউসকলে উপলব্ধি কৰি আহিছে আৰু সেয়েহে আমাৰ নেতৃত্ববিন্দু উপলব্ধি কৰি আহিছে আৰু সেইবাবে আজি সঠিক এটা পদ বা সঠিক এটা উদ্ধাৰৰ দিশ ওলাবৰ কাৰণে তেখেতসকলে মাননীয় শিক্ষামন্ত্ৰী আৰু আমাৰ চৰকাৰী আমূলা বিষয়াৰ লগত যিখিনি আলোচনাত বহিব সেই আলোচনাত যাতে নেকি সফল হয় সেয়ে আশা ৰাখিম আৰু অসমৰ প্ৰতিগৰাকী টিউটৰ চাৰ্মকলে কামনা কৰি আহিছে বা অতি আগ্ৰহেৰে বাট চাই আহিছে যে অহা ছাব্বিছ জুলাই তাৰিখে আমাৰ সমস্যাখিনি কিবা এটা নহয় কিবা এটা সমাধান হ'বই বুলি তেখেতসকলে আশাৰে বাট চাই আছে আৰু সেই আশা নিশ্চয়কৈ সাৰ্থক হওক বা সেই আশা নিশ্চয়কৈ পূৰ্ণ হওক সেয়ে আমাৰ ফালৰ সৰু কামনা কৰিছোঁ আৰু অসমৰ প্ৰতিগৰাকী টিউটাৰ ছাৰ বাইদেউসকলৰ যাতে নেকি সমস্যাখিনি আজিৰ দিনটোৰ পৰা যাতে নেকি বা আজিৰ আলোচনাৰ যিটো বিষয় আমাৰ টিউটাৰসকলৰ সমস্যাক লৈ সেই আজিৰ দিনটোৰ পৰাই যেন সামাদা হওক বা আজিৰ দিনটোৰ পৰাই আমাৰ টিউটাৰৰ সমস্যাটো নাইকিয়া হওক সেই আমি আশা কৰিম আৰু প্ৰত্যেকগৰাকী টিউটাৰ ছাৰ বাইদেউসকলক অনুৰোধ কৰিম আপোনালোকে যেন আমাৰ কেন্দ্ৰীয় কমিটিৰ লগত তেখেতসকলক আপোনালোকে যেন দিহা পৰামৰ্শ আগবঢ়াই আহিছে বিভিন্ন ছ'চিয়েল মিডিয়াত যিবিলাক দেখিছোঁ বা বিভিন্ন হোৱাটছআপ গ্ৰুপত আমাৰ আমাৰ আজিৰ যিসকল নেতৃত্ব ল'বলগীয়া ছাৰ বাইদেউ আছে তেখেতসকলক আপোনালোকে হয়তো দিহা পৰামৰ্শ আগবঢ়াইছে সেয়া খুবেই এটা আপোনালোকৰ কাৰণে ভাল যিহেতু তেখেতসকলৰ হয়তো সকলোখিনি তেখেতসকলেও হয়তো উমনত আহিবও পাৰে আৰু সেইবাবে আপোনালোকে যিখিনি দিহা পৰামৰ্শ আগবঢ়াইছে সেয়া এটা খুবেই এটা গুৰুত্বপূৰ্ণ বিষয় বা গুৰুত্বপূৰ্ণ পৰামৰ্শ বুলি তেখেতসকলে হয়তো সেইখিনি লৈছে বা তেখেতসকলে যিখিনি পজিটিভলি যিবিলাক তেখেতসকলৰ কাৰণে আলোচনা আছে বা আলোচনা কৰিছে বা তেখেতসকলক দিহা পৰামৰ্শ দিছে সেয়া নিশ্চয়কৈ তেখেতসকলে হয়তো তেখেতসকলে গ্ৰহণ কৰিছে আৰু সেই সকলো তীৰ্থচাৰ বাইদেউসকলৰ মনোবল লৈ তেখেতসকলেও হয়তো সেই আলোচনাত বহিব আৰু সেই অসমৰ চুখে কোনে থকা তীৰ্থ বাইদেউসকলক উদ্ধাৰ হকে নিশ্চয়কৈ তেখেতসকলে আজিৰ আলোচনাত ঠাই দিব নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ মূল দাবী সকলোৱে গম পায় আমাক পিনা ছাৰতে টিউটৰ পাতি ছাৰ আপগ্ৰেড কৰিব লাগে আৰু দুহেজাৰ চৈধ্য চনৰ আইনখনৰ সংশোধনী কৰিলেও আমাৰ টিউটৰ সমস্যাটো সমাধ যিখিনি ফট আছে সেইখিনি ফট তেখেতসকলে উলিয়াই আই হলিউ আমাক আমার বিনা পৰা টিচাৰ আপগ্ৰেড আপগ্রেড লাগে আৰু আমাক এজন পূর্ণ মজদা প্ৰদান কৰি স্কেল করে ৰেগুলাৰ ফে প্ৰদান কৰিবৰ কাৰণে নিশ্চয়কৈ তেখেতসকলে আজিৰ দিনটোত দাবী উত্থাপন কৰিব আৰু সেয়া নিশ্চয়কৈ অসম চৰকাৰে মানিবই লাগিব নিশ্চয় নামানিলে আমাৰ হয়তো কেন্দ্ৰীয় কমিটীৰ যিসকল নেতৃত্ববিন্দিৰ আলোচনাত বাগ ল'ব তেখেতসকলে হয়তো প্ৰৱতি হোৱা যোৱাত হয়তো আন্দোলনৰ সিদ্ধান্ত গ্ৰহণ কৰিবও পাৰে যদিহে আমাৰ আজিৰ সমস্যা কিনিবা আমাক যদি তীৰ্থপত টিচাৰ আপগ্ৰেড কৰাৰ যদি অসম চৰকাৰে যদি কাম নকৰে তেনেহ'লে নিশ্চয়কৈ এই আন্দোলনৰ ফলতে তেখেতসকলে হয়তো বাছি ল'ব আৰু সেই আন্দোলনৰ ফলত যাতে নেকি বাছি নলওক বা আন্দোলনৰ ফলত বাছি ল'বলগীয়া নহওক সেয়েহে অসম চৰকাৰো সেইখিনিলৈ অসমত আমাৰ সমস্যাখিনি সমাধান কৰাৰ আৰু তেখেতসকলে যেন মনোযোগ প্ৰদান কৰে বা আমাৰ সেই টুথর শিক্ষকসকলক যেন আন্দোলনৰ আন্দোলনের সুযোগ প্রদান নকি টিউটরপাটি সার লো বিনা সারতে তেখেতসকলে আপগ্রেড কৰে সেয়ে নিশ্চয়কৈ আমিও কামনা কৰিম কর্ম আর ফতিগত সার বাইদে সকলেও চৰকাৰৰ পৰা সেইটোৱে কামনা কৰিছে তেখেতসকলে নিশ্চয়কৈ আন্দোলন কৰিবলৈ ইচ্ছা নাই আৰু সেয়েহে তেখেতসকলে বাইছ জুলাই তাৰিখৰ যিখিনি আন্দোলন সেইখিনি স্থগিত ৰাখি অসম চৰকাৰে নিমন্ত্ৰণ কৰাৰ লগে লগে তেখেতসকলে স্থগিত ৰাখিছে আৰু সেইবাবে তেখেতসকলক আজি ছাব্বিছ জুলাই তাৰিখে নিমন্ত্ৰণলৈ নিমন্ত্ৰণ কৰিছে আমাৰ কেন্দ্ৰীয় কমিটিৰ লগত আলোচনা কৰিবলৈ আৰু সেয়া খুবেই এটা ভাল খবৰ বুলি আমি তৃতীয় চাৰ বাইদেউসকলে আদৰি লৈ যোৱা বাইছ জুলাইৰ যিখিনি আন্দোলন সেইখিনি স্থগিত ৰাখিলে আৰু সেই আন্দোলন স্থগিত ৰখাৰ মৰ্যাদা নিশ্চয়কৈ অসম চৰকাৰে প্ৰদান কৰিব বুলি আমি আশাৰে বাট চাই আছোঁ যিহেতু আমাৰ তৃতীয় চাৰ বাইদেউসকলক তেখেতসকলে যদি সন্মান সহকাৰে যদি আলোচনালৈ নিমন্ত্ৰণ কৰিছে তেনেহ'লে নিশ্চয়কৈ আমাৰ কেন্দ্ৰীয় কমিটীয়ে এইখিনি সিদ্ধান্ত ল'বই লাগিব আৰু সেইবাবে তেখেতসকলে সেইখিনি সিদ্ধান্ত লৈছে আৰু ফৰ্তিগৰাকী তৃতীয় চাৰ বাইদেউসকলে আশাৰে বাট চাই আছে অহা ছাব্বিছ জুলাইৰ তাৰিখত যাতে নেকি আমাৰ সেই ত্ৰিপাক্ষিক যিখিনি আলোচনা সেই আলোচনাত নিশ্চয়কৈ এটা ফট বাচি উলিয়াব আমাক বিনা চাওঁতে টিউটৰ পৰা টিচাৰ আপগ্ৰেড কৰাৰ সেয়ে যাতে নেকি সফল হওক আৰু অসমৰ হাজাৰ হাজাৰ তীৰ্থচাৰ বাইদেউসকলে সেইখিনিকে কামনা কৰিছে বা ঈশ্বৰ আল্লাৰ লগত তেখেতসকলে দুৱা মাগি আছে যাতে নেকি আমাৰ ছাব্বিছ জুলাই তাৰিখত আমাৰ সেই সমস্যাটো সমাধা হওক যিটো সমস্যা আমি বোজ হিচাপে তেখেতসকলে জাপি দিছে অসম চৰকাৰে ইয়াকে তেখেত আমাৰ তীৰ্থচাৰ বাইদেউসকলে গ্ৰহণ কৰি আজি পৰ্যন্ত সেই বোজ লৈ থাকিবলগীয়া হৈছে আৰু সেই এই যিখিনি কোচৰ বোজা সেইখিনি নিশ্চয়কৈ আমাৰ টিউটাৰ চাৰ বাইদেউসকলে গম পায় আৰু সেই বোজাত তেখেতসকলে এতিয়াৰ পৰা ল'ব বিচৰা নাই আৰু সেয়ে অসম চৰকাৰৰ লগত সমাধা কৰি আমাৰ সেই সমস্যাখিনি যেন অতি সোনকালে সমাধা হওক সেয়েহে তেখেতসকলে কামনা কৰি আহিছে আৰু প্ৰত্যেকগৰাকী টিউটৰ ছাৰ বাইদেউসকলে নিশ্চয়কৈ আমাৰ কেন্দ্ৰীয় কমিটিলৈ আশাৰে বাট চাই আছে আৰু কেন্দ্ৰীয় কমিটি যাতে নেকি এই সঠিক এটা দিশত সঠিক এটা ফয়েনত অসম চৰকাৰৰ লগত উপস্থাপন কৰি আমাৰ সমস্যাখিনি যেন সমাধা কৰাৰ অসম চৰকাৰক বাধ্য কৰাব পাৰে বা অসম চৰকাৰে যাতে নেকি আমাক বিনা চাৰ্টে টিউটৰ পাতি চাৰি আপগ্ৰেড কৰাৰ প্ৰচেছ আৰম্ভ কৰে বা তেখেতসকলে যাতে নেকি সেইখিনি কৰিব পৰা এটা গুৰুত্বপূৰ্ণ ফয়েন আমাৰ কেন্দ্ৰীয় কমিটীয়ে যাতে নেকি দাঙি ধৰে সেই আশা ৰাখিম আৰু ফৰ্তিগৰাকী টিউটাৰ চাও বাইদেউসকলক আকৌ মই অনুৰোধ কৰিম আপোনালোকে ভগৱান ঈশ্বৰৰ আল্লাৰ লগত যাতে নেকি দোৱা কৰক যাতে নেকি আজিৰ দিনটোত আমাৰ সমস্যাখিনি সেই আলোচনাৰ পৰা যেন নাইকিয়া হওক আৰু আমাক অতি সোনকালে যেন টিউটাৰৰ পৰা টিচাৰলৈ বিনা চাওঁতে আপগ্ৰেড কৰা অসম চৰকাৰে প্ৰচেষ্টা কৰে সেই আশাৰে বাট চাই আছে আৰু দোৱা আপোনালোকে নিশ্চয়কৈ দোষা খৰক আমাৰ সেই কেন্দ্ৰীয় কমিটীয়ে যাতে নেকি সেইখিনি সমস্যা সমাধান কৰি আজিৰ দিনটোত আমাক ভাল খবৰ দিবলৈ সক্ষম হওক সেয়ে আমি কামনা কৰিছোঁ আৰু অসম চৰকাৰকো আমি অনুৰোধ কৰিম আৰু চৰকাৰী যিসকল আমূল বিষয়া আছে শিক্ষা বিভাগৰ আমাৰ ইলিমেণ্টেৰী ডিপাৰ্টমেণ্টক তেখেতসকলকো আমাৰ ফালৰ পৰা অনুৰোধ জনাওঁ আপোনালোকে যেন যাতে নেকি আমাৰ সেই টিউটৰ সমস্যাটো আমাদ কৰি অতি সোনকালে যেন সেই সমস্যাটো অসম অসমৰ পৰা নাইকিয়া কৰে সেই আশা ৰাখিলোঁ আৰু যাতে নেকি আজিৰ আলোচনাত আমাৰ টিউটাৰৰ সমস্যাটো সমাধা হওক সেয়ে কামনা কৰি আজি ভিডিঅ'টো শেষ কৰি লয় আৰু ফৰ্গৰাকী কেন্দ্ৰীয় কমিটিৰ বিষয়ববীয়ালৈ অনুৰোধ কৰিম আপোনালোকে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ মনত কি বিচাৰি আছে বা টিউটাৰসকলৰ মন মগজুত কি সোমাই আছে নিশ্চয়কৈ আপোনালোকে জ্ঞাত আমাক টিউটাৰৰ পাৰ্টি ছাৰ আপগ্ৰেড কৰাটোহে আমাৰ টিউটাৰ ছাৰ বাইদেউসকলে কামনা কৰি আছে এয়া নিশ্চয়কৈ আপোনালোকৰ আলোচনাত সফল হৈ আহক সেয়ে কামনা কৰি লওঁ আৰু যি ভিডিঅ'টো ইমানতে শেষ কৰি লওঁ আৰু ফৰ্টিগৰাকী টিউটাৰ ছাৰ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰি দিব নমস্কাৰ জয়কম